আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোত আৰু ফেচবুক পেজটোলৈ। আকৌ বহুত দিনৰ পিছত আহিলোঁ ভিডিঅ' এটা লৈ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। বহুত দিন হ'ল ভিডিঅ' একো বনাব পৰা নাই, মনটো বেয়া লাগি আছিলে, একো ভিডিঅ' দিব পৰা নাই। মানে ভিডিঅ' দি থকাসকলে সেইটো গম পায়, ভিডিঅ' দি থাকিলে দি থাকিবলৈ মন যায়। আৰু বহুত বেমাৰ হৈ গ'ল, যিহেতু পূজাৰ পিছৰ পৰাই বেমাৰতে পৰি আছিলোঁ। মানে মোৰো বেমাৰ, আকৌ মনৰো বেমাৰ হ'ল আৰু আমাৰ টিকলিজনীৰো বেমাৰ হৈ গ'ল। মানে এটাৰ পিছত এটা বেমাৰত পৰিয়ে আছিলে, সেইকাৰণে ভিডিঅ' একো বনাব পৰা নাই আৰু দিবও পৰা নাই। আজি সেয়েহে বহুত দিনৰ পিছত ভিডিঅ' এটা আৰম্ভ কৰিলোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভাল লাগিলে লাইক এটা কৰি দিব। তেনেহ'লে ব'লক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। দেখুৱাওঁ ব'লক অকণমান আপুনি বাৰী মানে আগফালে কিবাকিবি চাফ চিকুণ কৰি আছে, তাকে আপোনালোককো অকণমান দেখুৱাওঁ, লগতে মনো লাগি আছে। ব'লক তেনেহ'লে। মনৰ কি কৰিছা? কি কাম কৰিছা? অঁ, আইতাৰ লগত কাম কৰিছা, মাটি কাম কৰিছা। আগফালে চোতালখনত অলপ ঘাঁহ গজি আছিলে, তাকে মায়ে চাফা কৰি আছে আৰু মনোৱে তাৰ লগতে কুটকুটাই আছে। মাটি চুবলৈ পাই বিৰাট ফূৰ্তি। পিছে মাজে মাজে অলপমান মাটি চুবলৈ দিবও লাগে, আমিতো মাটি খেলি মেলি ডাঙৰ হৈছিলোঁ। আজিকালি ল'ৰা ছোৱালীয়ে মাটি চুবলৈ বেয়া পায় বাৰু, কিন্তু মাজে মাজে চুব লাগে বাৰু। কিন্তু বেমাৰ হৈ আছে তাইৰো, মানে এতিয়া ভাল হৈছেহে অকণমান। বিৰাট কফ হৈ গৈছিলে, এতিয়া তথাপিতো চুই ওলাবলৈ পালে আৰু বিৰাট ভাল পায়। তাতে আৰু এতিয়া মাটি চুই থাকিবলৈ পাইছে, কোনে পায় তাইক আৰু মজাই হৈছে তাইৰ। মায়েও একো কোৱা নাই যিহেতু। কৰি আছে কাম আৰু এতিয়া মই বনাওঁগৈ ভাত। ভাতত কি কি বনাওঁ চাই থাকিব, তাৰ কাৰণে ভিডিঅ'টো শেষলৈকে। আৰু ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে কমেণ্ট কৰি জনাব নাপাহৰিব। আৰু যদি চেনেলটোত প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে থকা বেল আইকনটো টিপি অল কৰি ল'ব। তেনেহ'লে ব'লক কি বনাওঁ চাওঁগৈ। আৰু এইকেইটা এতিয়া বাচিব লাগিব। এইফালে দাইলখিনি বহাই দিছোঁ, মগুৰ দালি, বাকলি থকা মগুৰ দালি ধুই কৰি বহাই দিলোঁ। আৰু এতিয়া মাছকেইটা বাচি লওঁ। ইফালে ভাতটো পাতি দিলোঁ। এই মাছটো বাচিবলৈ মই বিৰাটেই বেয়া পাওঁ, কিন্তু উপায় নাই আৰু বাচিবতো লাগিবই। আৰু আচলতে খাবলৈ ভাল পাওঁ, কিন্তু বাচাটো বৰ ডাঙৰ কথা, বিৰাটেই অশান্তি লাগে। ইয়াতকৈ অকণমান ডাঙৰ ডাঙৰ হ'লে বাৰু বাচিব পাৰি, একেবাৰে অকণমানি অকণমানি মাছকেইটা, সেয়েহে বাচিবলৈ দিগদাৰ হয়। কিন্তু সৰু মাছ হ'লে পাতত দি খাবলৈ বিৰাট ভাল হয়। বেছি ডাঙৰ হ'লে পাতত দিবলৈ ইমান এটা ভাল নহয়, সৰুখিনি পাতত দিবলৈ ভাল হয়। তাকে ভাবিছোঁ পাততো অকণমান দিম। মাছকেইটা বাচি লওঁ এতিয়া। এয়া মাছটো বচা হৈ গ'ল, এইফালে কেইটামান থৈছোঁ পাতত দিবৰ কাৰণে, আৰু এইকেইটা বেছিখিনি ভাজি পেলাই খাম। আৰু এয়া মাছ ভাজি আছোঁ। মাছকেইটা যিকেইটা অকণমান ডাঙৰ ডাঙৰ চাইজৰ আছিলে এইকেইটা মই ফ্ৰাই কৰিছোঁ। আৰু এইফালে পাতত দিবলৈ মানে পাতখিনি ৰেডি কৰি লৈছোঁ। এই কলপাত এখিলা লৈছোঁ, আপোনালোকে জানেই চাগে, হ'লেও অকণমান দেখুৱাই দিছোঁ। আৰু হালধি পাত এখিলা দি লৈছোঁ, লগতে আদা পাত কেইটামান দি লৈছোঁ। এই হালধি আৰু আদা পাত দিলে গোন্ধটো বিৰাটেই ধুনীয়া ওলায়। আৰু এতিয়া মই মাছকেইটা দি লৈছোঁ। বেছিকৈ ৰখা নাই, মই খোৱা মানুহ যিহেতু কম, সেয়েহে অকণমান অকণমান খালেই হৈ যায়। আৰু মাছখিনি গোটেইখিনি অকণমান পাতলকৈ দি লৈছোঁ। আৰু তাৰ লগতে নহৰু কেইফুটমান গুচাই ৰাখিছিলোঁ, নহৰু কেইফুটো দি ল'লোঁ। আৰু লগতে জলকীয়া কেইটামান দি লৈছোঁ। জলকীয়া নিজে যিমানটো জোখত খায়, মানে জ্বলাটো যদি অকণমান বেছিকৈ বিচাৰে জলকীয়াটো অকণমান বেছিকৈ দিলেই হয়। মই বেছি দিয়া নাই, 3টামান জলকীয়া দি লৈছোঁ, যিহেতু আমাৰ ঘৰত জ্বলাটো অলপ কমকৈ খায়। এয়া জলকীয়া দি ল'লোঁ আৰু এতিয়া এইখিনি বন্ধ কৰি ল'ম। এইখন এতিয়া এনেদৰে বন্ধ কৰি লৈছোঁ। আৰু ঢকুনাৰ মানে পাতৰ অকণমান লৈ পেলাই এইটো গাঁঠিটো দি ল'ম। এয়া চাওক, গাঁঠিটো দি ল'লোঁ, ধুনীয়াকৈ বন্ধ কৰি ল'লোঁ। আৰু এতিয়া জুই জ্বলিয়ে আছে, জুইত দি ল'ম। আপোনালোকে তেনেদৰে গেছতো পুৰি খাব পাৰে, গেছত টেৱা এখনত দি এনেদৰে পুৰিব পাৰে। যদি আপোনালোকৰ জুইৰ সুবিধা নাই তেনেহ'লে টেৱাত মানে এনেকৈ সেকিও খাব পাৰে। মই এতিয়া জুইত দি ল'লোঁ। এইখিনি সিজে মানে মায়ে ৰবাব টেঙা কাটি আছে, তো ৰবাব টেঙা অকণমান খাবলৈ যাওঁ। ৰবাব টেঙা কাটিছে এয়া। এতিয়া আমি চবেই মিলি ৰবাব টেঙা খাম। মনৰে তেতিয়াৰ পৰা কটাৰ পৰাই খায়ে আছে বহি লৈ।
মুহাটোতে খাচোন দিয়া ৰবাব টেঙা আপোনালোকৰ দেখি খাবলৈ মন গৈছে নেকি বাৰু চাই ৰবাব টেঙাটো খাবলৈ বৰ ধুনীয়া হৈছে এতিয়া ধুনীয়াকৈ খাবলৈ হৈছে ন টেঙাটো হা আকৌ মোৰ ভাগৰ পৰা লগা হ'ল মোৰখিনি বেলেগ নেকি নিজৰখিনি আছে মোৰ ভাগৰ পৰা অকণমান মই মোকো অকণমান খুৱাই দিছে এইফালে মনৰ টেঙা খোৱাত ব্যস্ত চাওক একেবাৰে বহি লৈছে পুৰা আৰু পুৰা ব্যস্ত আৰু টেঙা খোৱাত আকৌ সেইখিনিও খাব লগা হ'ল হ'ল টেঙা খাহি আমাৰ খাই হৈ গ'ল টেঙা খাওঁ মানে মাছৰ এইটোখিনিও সিজি গ'ল আৰু নমাই ল'লোঁ এতিয়া অকণমান ঠাণ্ডা হ'বলৈ দি ল'ম ঠাণ্ডা হ'লে এইখিনি উলিয়াই পেলাই চাম কেনেকুৱা হৈছে এতিয়া অকণমান ঠাণ্ডা হৈ লওক মাছ পাতত দিলোঁ মোক কথা কৈ আছোঁ দেখা নাই আৰু এতিয়া মনৰ আহি কোচত উঠি আছে মোক দিগদাৰ কৰি আছে কথা ক'বলৈ নিদিয়ে বদমাছ কৰি আছে ন বদমাছ কৰি আছে আৰু আমাৰ টিকলিজনী মাম খাই আছে অলা পিচকু পিচকু কি খাইছা তুমি কি খাইছা মাম খাইছা মাম মাম খাইছানে পিচকু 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 ভাতত দিয়া মাছখিনি ঠাণ্ডা হৈ গ'ল আৰু এতিয়া এইখিনি উলিয়াই চাওঁ তেনেকুৱা হৈছে সিজাটো সিজিছেই বাৰু এতিয়া উলিয়াই পেলাই বাকী মই নিমখ দিয়া নাছিলোঁ নিমখখিনি এতিয়া পিছত সানি এয়া চাওক কি ধুনীয়া হৈছে দেখিবলৈ পাতত দিয়া মাছ মাজে মাজেহে খোৱা হয় দেখিবলৈ ধুনীয়া হৈছে আৰু এতিয়া এইখিনি প্লেটত উলিয়াই ল'ম উলিয়াই লৈ পেলাই এতিয়া জলকীয়াখিনি আৰু নহৰুখিনি ভালদৰে সানি ল'ম বহুতে একেবাৰে চাটনি টাইপ বনাই খায় কিন্তু মই তেনেকৈ নকৰোঁ মাছকেইটা ভাঙি নিদিওঁ গোটা গোটাকৈ ৰাখিম খালি জলকীয়া আৰু নহৰুখিনি অলপ সানি ল'ম নহৰু আৰু জলকীয়া ধুনীয়াকৈ সিজি যায় আৰু এইপিনে মচন্দৰী আনি থৈছে চাটনি বনাবৰ কাৰণে এইটো চাটনিটো খাই বৰ ভাল লাগে এয়া মাছখিনি উলিয়াই ল'লোঁ আৰু এতিয়া এইখিনি ধুনীয়াকৈ সানি ল'ম নিমখ আৰু তেল দি ল'ম মানে পাতত দিওঁতেও তেল দিব পাৰে কিন্তু মই পাতত দিয়াৰ সময়ত তেল দিয়া নাই এতিয়া তেলখিনি দি ল'ম এতিয়া পাতত দিলোঁ এইখিনি ধুনীয়াকৈ নিমখ আৰু তেল দি সানি ল'লোঁ আৰু জলকীয়া আৰু নহৰুখিনি হাতেৰে অকণমান টেপি টেপি ভাঙি দিম এইখিনি আৰু এইখিনি খাবলৈ হৈ গ'ল ভাতৰ লগত খাম আৰু এয়া চাওক পাতত দিয়া মাছ কোনে কোনে খায় জনাবচোন খাই ভাল পায় নে নাপায় সেইটো কমেণ্ট কৰিব আৰু আপোনালোকে এনেদৰে খায়নে বেলেগ কিবা ধৰণে খায় সেইটো কমেণ্ট কৰি জনাবলৈ নাপাহৰিব এইফালে আমাৰ টিকলিজনীয়ে খাই আছে আৰু মনৰে কুটকুটাই আছে আৰু টিকলিক খুওৱাৰ পিছতে আমিও ভাত খাম আৰু মনক গাটো ধুৱাই লওঁগৈ তাৰপিছতে আমি সকলোৱে মিলি ভাত খাম কৰিবলৈ নিদিয়ে তাই কেলে তুমি দেখোন আজি ধেৰ কাম কৰিছিলে এয়া ভাতকেইটা বাঢ়ি আনিলোঁ আজি একেবাৰে চিম্পুল হয় মচন্দৰী চাটনি ইপিনে মাছ ভাজা আৰু মাছ পাতত দিয়া দাইল ভাত ইমানেই বেলেগ আৰু একো বনাই নাথাকিলোঁ মানে
মাজে মাজে এনেকৈ চিম্পুলকৈ খাবলৈও ভাল লাগে আৰু মাছ হ'লে বেলেগ নালাগে চব্জি তবজি ইমান খোৱা নহয় মাছ হ'লে সেয়েহে একেবাৰে চিম্পুলকৈ থৈ দিয়াতে হৈ গ'ল মনক অকণমান খুৱাই দিলোঁ নিজেও অকণমান আৰাম কৰি ল'লোঁ আৰু এতিয়া বাকী কামখিনি কৰোঁ যিহেতু দিন ছুটি হৈ গৈছে ঠাণ্ডা দিন আহিছে আৰু এনেইতো ইমান আগতে এনেকুৱা দিনত ঠাণ্ডা পৰে আজিকালি অকণমান বতৰটো বেয়া হৈছে যিহেতু ঠাণ্ডাটো অকণমান লাহে ধীৰে আহে আৰু এতিয়া বাকী কামখিনি কৰি লওঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিলোঁ আকৌ লগ পাম অন্য এটা ভিডিঅ'ৰ লগত আজিৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল যদি লাইক এটা কৰিবলৈ নাপাহৰিব আজিলৈ আহিছোঁ বাই বাই